পুনৰতে নতুন ভিডিঅৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু যোৱাকালি ভিডিঅ'টো কৈছো আমি আহিছো ঘৰলৈ এতিয়া বিহু বুলি আৰু মায়ে মই গামোচাকেইখন বনাইছিলোঁ যে দহি গাঁঠিছিলোঁ দেউতাকো দিলোঁ আৰু মাহঁতৰ কাৰণে চাদৰ মেখেলা লৈছিলোঁ সেয়াও দি দিলোঁ আৰু এতিয়া মায়ে মোক বিহুৱান দিব বিহুৱান বোলে জেঠ মাহত জেঠ মাহ পৰিছে যে এতিয়া জেঠ মাহত দিব নাপায় কিন্তু ফাগৰ বস্তু সেইবাবে এয়া গাত লৈছোঁ আৰু কিন্তু বিহুৱান আৰু বিহুৱানকেইখন মায়ে ধুনীয়াকৈ গাত দিবলৈ আহোঁতে বাইদেউৱে দিবলৈ দিয়া নাই কিয় দিয়া নাই কওক কিয় তাৰমানে হাত বিহুৰ পিছত বিহুৱানে দিব নালাগে গাত সেইটো বিহুৱান হৈ নাথাকে নহয় এইখন মৰমলৈ গামোচাখন এনে দিয়াটো বেলেগ কথা কিন্তু বিহুৱান বুলি দিব নাপায় আৰু এতিয়া আমি যাম বিহু খাবলৈ আজি যাম এওঁলোকৰ মামাহঁতৰ ঘৰলৈ আৰু তাত গৈ আপোনালোকক বাৰু আকৌ লগ পাম আৰু এয়া এইখন এখন মই আমাৰ কাৰণে লৈ আহিছিলোঁ বিহুত দিম বুলি ভাবিছিলোঁ কিন্তু দিব নাপালোঁ নহয় দিব নাপায় বোলে এনেকৈ লওক বাইদেউ মানা কৰিছে আকৌ গাত দিবলৈ অঁ এইখিনিতে ময়ো এটা কথা ক'ব লাগিব বহাগৰ পৰম্পৰা এইটো অসমীয়া জাতিৰ ধৰ্জাস্বৰূপ বিহুৱান অকণমান দেৰিকৈ হ'লেও মই ভাগিনে মোক দিছে মোমায়েকক মই এই মুহূৰ্তত কি দিম আচলতে এটা পৰম্পৰা আছে ভাগিনে মোমায়েকে ভাগিনেকক সেৱা কৰিব লাগে মই এটা সেৱা জনাইছোঁ দুইজনক দেই কৃষ্ণ তাৰমানে অসমীয়া জাতি এইটো পৰম্পৰা বুলি কয় আচলতে ডাঙৰে মানে সৰুৱে ডাঙৰক সেৱা কৰে আমি যদিও বয়সত ডাঙৰ তথাপিও মানে মানত মানে ডাঙৰ ভাগিনকেইটা সেইকাৰণে আমি ভাগিনক চৰণচুৱে আমি সেৱা লৈছোঁ এইটো মানে বহাগৰ এক মাদকতা আৰু বহাগৰ এক পৰম্পৰা মানে সেৱা কৰিবলৈ কিন্তু মোমায়েকবিলাক ভাগিনাবৰ ঘৰত যাব লাগে কিন্তু উপায় নাই আমাৰ দুৰ্ভাগ্যটো আপোনালোকে জানে আমাৰ তাত ঘৰৰ মানুহবিলাক নাযায় গতিকে আমি নিজে আহিছোঁ যাওঁ যাওঁ যিবিলাক ওচৰত ভাগিন আছে তেওঁলোকৰ ঘৰত আমি নিশ্চিতভাৱে গৈছোঁ এওঁলোক অলপ দূৰণিবতীয়া তেজপুৰত থাকে সেইকাৰণে অকণমান বহাগৰ আগতে গৈ আহিছোঁ বস্তু দিবলৈ গৈছিল বাৰু তাৰপিছত কিন্তু আৰু মানে বহাগ বিহু উপলক্ষে আমি যোৱা হোৱা নাই নিশ্চয় আমাৰ আন্তৰিকতা আছে আমি নাযাব পাৰোঁ কিন্তু মনৰ একেবাৰে ওচৰত আৰু এতিয়া টাইম হৈছে খোৱা লোৱাৰ এয়া মামীয়ে খোৱা লোৱা যোগাৰ কৰিছে মামী মামী কি কি বনাইছে কওক দালি বনাইছোঁ তাৰপিছত মাছ ভাজিছোঁ ঢেকীয়া শাক বনাইছোঁ তাৰপিছত সৰু মাছ আৰু পিঁয়াজ ভাজিছোঁ তাৰপিছত সৰু মাছ টেঙা বনাইছোঁ তাৰপিছত আৰু বুটৰ চাটনি বনাইছোঁ কিমান ডাঙৰ কাৰিকৰ কেতিয়াবা কি হয় এখন মানে নিজাববীয়াকৈ কিছুমান সিদ্ধান্ত লয় আৰু সেই সিদ্ধান্ত ভাল সিদ্ধান্ত এনেকৈ স্বীকাৰ কৰিবলৈ যিখিনি মাইকী মানুহে ভিডিঅ' চাই আছে চাগে সকলোৰে চাগে মতা মানুহবিলাকে এনেকৈ ইমান ধুনীয়াকৈ প্ৰশংসা নকৰে আৰু মামা ইমান ধুনীয়াকৈ প্ৰশংসা কৰিছে শুনিয়ে ভাল লাগিছে মোৰ সঁচাকৈ এইটো মানে কেতিয়া লাগিব আৰু নাই কেতিয়াবা কি হয় মোৰ এনেকুৱা ধুনীয়াকৈ বনাই কাৰোবাক যেন মই টানি আনি সেইসাজ একেলগতে খাওঁ আন এজন মানুহৰ সৈতে তেনেকুৱা লাগে তাৰমানে ইমান ধুনীয়াকৈ বনাই ঠিক আছে আমি এতিয়া তেন্তে ভাত খাই লওঁ আৰু এই আমাৰ ল'ৰাটো পঢ়ি পঢ়ি অলপমান খিনোৱা যেন আপোনালোকৰ অনুভৱ হৈছেনে বহুত পঢ়িছে কাৰণ মেট্ৰিক পৰীক্ষা আহি আছে যে অঁ ছাৰ খানা খাই মেলি এতিয়া আমি যাবলৈ ওলাইছোঁ আৰু এতিয়া যাম আমি ঘৰলৈ আৰু ঘৰত অলপমান কাম আছে গোটেইখিনি কৰি মেলি আমি তেজপুৰ যাব লাগিব আজি বতৰ মানে ইমান বৰষুণ লৈছো জাল চাৰিওফালে জাল পেলাইছে মই আহিয়ে মাহঁতক কৈছোঁ আপোনালোকে নাহৰিব এয়া কাপোৰ মিলে কাপোৰটো মই এতিয়া সলাই ল'ম কিন্তু জালখন ৰেডি কৰিবৰ কাৰণে কৈ আছোঁ যে মায়ে কৈছে একোৱেই নাই বোলে কিন্তু এবিধ এবিধকৈ কাপোৰ কৰোঁতে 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 চব বস্তু ওলালে ইয়াত এতিয়া বুলি নহয় মই পঢ়া দিনৰ পৰা কেৱল নাই বুলিয়ে কৈ সিহঁতে কিন্তু এতিয়াকে চব বস্তু জাল ৰেডি আৰু ময়ো এতিয়া কাপোৰযোৰ চেঞ্জ কৰি লওঁ জাল পেলাম এতিয়া ফাইনেলি জাল ৰেডি আৰু ঠাইও ৰেডি ওপৰত বৰষুণ কিমান ধুনীয়া একদম সৰুতে খুব গালি খাইছিলোঁ আৰু আজিও লগত গালি জড়িত হৈয়ে আছে তথাপিও এক ঘণ্টা হ'লেও মাছ মাৰিম
কিন্তু মাছ পাওয়া নাপাওয়া তো বেলেগ কথা ফিলিংস আর ঘরত শুই থাকা মানুষ সবকে ব্যস্ত করে দিছো সব ভাগে ভাগে ব্যস্ত দেখাই দিয়াছো সকলকে দেখাই দিয়া শুই আছিলে সব শুই আছিলে এইবিল উঠিছে আরম্ভটো হৈছে তিনিটা মাছেৰে অপেনিং আৰু ইমানে বিশ্বাস মাছ থবলৈ একো অনা নাই এয়া বা মাছ মাৰি কি জাল পেলাই আছিলে এয়া আমাৰ ৰক্ষা তেখেত জাল পেলাই থাকোতে আমাৰ জিনিয়ে কি লৈ আহিছে দেখাই দিয়া মানে দেখাই দিয়া চা কি চা দেখিছা আৰু এনেকৈ ভিজি ভিজি জাল পেলাই থাকোঁতে চাহ খোৱাৰ ফিলিংছটোৱে বহুত বেলেগ হয় সেইকাৰণে আমাৰ বাইদেউৱে দি পঠিয়াইছে ঘৰৰ পৰা এয়া মনৰ লগত এয়া বিলাই কটোৱে মনৰ লগত কটোৱে দিগদি খোৱাচোন এই মনে নহয় অকলে কৰিব এইটো ফেচুৱা হেফিচুৱা পৰি যাবা হেফিচুৱা কেতিয়া লৰাই থাকিব লাগে নেকি আৰু মই এয়া জাল পেলাই আছোঁ আপোনালোকে দেখিছে কিন্তু মানুহ চাওক কিমান মানুহ ব্যস্ত কৰাই দিলোঁ মানে ক্ৰমান্বয়ে ইয়াতে জালৰ সংখ্যা বাঢ়ি গৈ আছে এয়া চাওক কিমান বাঢ়িলে চাওক এইবিলাক নতুন নতুন জাল আৰু এইবিলাক ঠাই দেখিছেতো মাইকী মানুহ কিমান হৈ গৈছে মোৰ বহুত বেছি ভাল লাগিছে মানুহ গেডাৰিং হৈ গৈছে ধুনীয়াকৈ আৰু এতিয়া মই এওঁলোকক ঠাই চব কৰি মেলি দিলোঁ আৰু এতিয়া মই বাই বাই ইয়াৰে পৰা আৰু এটা কথা হ'ল এনেকৈ থাকোঁতে সন্ধিয়া 5টা বাজি গুচি গ'ল চ' আমাৰ তেজপুৰ যোৱা প্ৰগ্ৰেম আজি কেনচেল কালি ৰাতিপুৱা গুচি যাম যোৱাকালি ভিডিঅ' তাতে শেষ কৰিলোঁ আৰু আজি এতিয়া আমি পুনৰ তেজপুৰ যাবলৈ ওলালোঁ মনৰ স্কুল আজি আছিলে কিন্তু স্কুলখন আজি ক্ষতি হ'ল কালি বতৰ বহুত বেয়া হ'ল সন্ধিয়া সেইবাবে আমি নগ'লোঁ আৰু এতিয়া যাম সঁচাকৈ আজি মোৰ একদম সৰু দিনৰ কথাবিলাক বহুত বেছি মনত পৰিছে সেইটো হাই কৈ দিয়া হাই কৈ দিয়া হাই নহয় আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ এইটো এইটো আমাৰ ছোৱালীটো যাবগৈ এতিয়া আগগৈ কেতিয়াবা লগ পাওঁ মায়ে কিবা কবি নে মই কি ক'ম ৰাতিপুৱা মানে মূৰটো খোজোৱাই আছে মই বোলো কোনে মাতি চাওঁ তাৰপিছত কৈছে ময়ে জাল পেলাব লাগিছিল নহয় 5টা 10 হৈছে বলচোন বল যাওঁ তাৰপিছত গ'লোঁ গৈ মানে অলপ বৰষুণত তিতি পুৰি মই পেলালোঁ জাল তাৰপিছত তাই জাল পালে মই ঘৰত গুচি আহিলোঁ ইমানে দুটামান পালোঁ দুপৰীয়া সাজ খালোঁ আৰু খাই মেলি এতিয়া আমাৰ ভণ্টি এজনীয়ে পেলাই আছে জাল কিন্তু মনটো তাতেই আছে যাবলৈ মন কৰা নাই জাললৈ যাব লাগিব সেইকাৰণে এতিয়া তেজপুৰ অভিমুখে যাত্ৰা যি কি নহওক আজিৰ ভিডিঅ'টি আমি ইমানতেই শেষ কৰিছোঁ তেতিয়ালৈকে আমাৰ এই চেনেলটি চাই থাকিব লগতে যিসকল ভিউৱাৰ্ছে আমাৰ ফেচবুক পেজত ভিডিঅ'টি চাই আছে অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই পেজটো ফ'ল' কৰি ল'ব যোৱাৰ সময়ত আকৌ এই ফটো শ্বুট চলি আছে কোৱা কিবা ক'বা শুন যোৱা আৰু আগতে এইটো পেকেজত ময়ো যাবলৈ ওলাওঁ এতিয়া মই এতিয়া আছোঁ আৰু আইডল আৰু আজি আমাৰ লগত বিশেষকৈ যাব এয়া জিমি নেক্সট ব্লগত দেখি থাকিব আৰু জিমি যাব তেজপুৰ ঠিক আছে এৰিছোঁ দে এতিয়া বাই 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 লাভ ইউ অল টেক কেয়াৰ জয় অসম